মই জোয়াকালি নিখা এফআইআর কপি দিছো শ্রীনিবাস বিবিৰ এগেইনষ্টে আৰু অসম আৰক্ষীক মই গুটেখিনি কথা জনাইছো এতিয়া তাৰ তদন্ত মই আশা কৰিছো আপোনাৰ দলে কিন্তু আপোনাৰ কথাটো চলি দিয়া এখানে আপোনাক ফোকাস কৰা কথাই কৈছে মই এজন ব্যক্তি শ্রীনিবাস বিবি ওপৰত মই কেস দিছো আৰু কেসটো তেওঁ যোনটো মোক ফিজিকেলি ম্যান হ্যান্ডেল আৰু যোনটো মানসিকভাৱে হাৰাশাসি কৰিছে হিউমিলিয়েট কৰিছে তাৰ বিষয়ে দিছো মই ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ ওপৰত দিয়া নাই মই এজন ব্যক্তিৰ ওপৰত দিছো সেই ব্যক্তিজনে মোৰ লগত যি ব্যৱহাৰ কৰিছিলে সেই ওপৰত দিছিলো আৰু ছমাহৰ আগে মানে ছমাহৰ পৰা মই ইণ্টাৰনেলি সেই বিষয়ে কমপ্লেইন দি আছো মইতো কংগ্ৰেছী হয় ন মইতো কংগ্ৰেছী হয় কংগ্ৰেছৰ কাৰণে কাম কৰি আহিছোঁ ফোৰ্থ জেনেৰেশ্যন কংগ্ৰেছী মই আশা কৰিছিলোঁ কংগ্ৰেছৰ ভিতৰৰ মজিয়াত এই প্ৰব্লেমটো ছল্ভ হ'ব এনকোৱাৰী কমিটি হ'ব কাম কৰি থাকিম কিন্তু মই জাষ্টিছ বিচাৰিছোঁ আৰু যিজন ব্যক্তিয়ে এনেধৰণে এগৰাকী মহিলাক অভদ্ৰ ব্যৱহাৰ কৰিছে তেওঁ শাস্তি পাব লাগিব সেইটোৱে বিচাৰিছোঁ মই যোৱাকালি নিশা এফআইআৰ কপি দিছোঁ শ্ৰীনিবাস বিবিৰ এগেইনষ্টে আৰু অসম আৰক্ষীক মই গোটেইখিনি কথা জনাইছো এতিয়া তাৰ তদন্ত মই আশা কৰিছো মই এজন ব্যক্তি শ্ৰীনিবাস বিবিৰ ওপৰত মই কেছ দিছো আৰু কেছটো তেওঁ যোনটো মোক ফিজিকেলি ম্যান হ্যান্ডেল আৰু যোনটো মানসিকভাৱে হাৰাশাসি কৰিছে হিউমিলিয়েট কৰিছে তাৰ বিষয়ে দিছো মই ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ ওপৰত দিয়া নাই মই এজন ব্যক্তিৰ ওপৰত দিছো সেই ব্যক্তিজনে মোৰ লগত যি ব্যৱহাৰ কৰিছিলে সেই ওপৰত দিছিলোঁ আৰু ছমাহৰ আগে মানে ছমাহৰ পৰা মই ইণ্টাৰনেলি সেই বিষয়ে কমপ্লেইন দি আছো মইতো কংগ্ৰেছী হয় ন মইতো কংগ্ৰেছী হয় কংগ্ৰেছৰ কাৰণে কাম কৰি আহিছোঁ ফোৰ্থ জেনেৰেশ্যন কংগ্ৰেছী মই আশা কৰিছিলোঁ কংগ্ৰেছৰ ভিতৰৰ মজিয়াত এই প্ৰব্লেমটো ছল্ভ হ'ব এনকোৱাৰী কমিটি হ'ব কাম কৰি থাকিম কিন্তু মই জাষ্টিছ বিচাৰিছোঁ আৰু যিজন ব্যক্তিয়ে এনেধৰণে এগৰাকী মহিলাক অভদ্ৰ ব্যৱহাৰ কৰিছে তেওঁ শাস্তি পাব লাগিব সেইটোৱে মই যোৱাকালি নিশা এফআইআৰ কপি দিছোঁ শ্ৰীনিবাস বিবিৰ এগেইনষ্টে আৰু অসম আৰক্ষীক মই গোটেইখিনি কথা জনাইছোঁ এতিয়া তাৰ তদন্ত মই আশা কৰিছোঁ মই এজন ব্যক্তি শ্ৰীনিবাস বিবিৰ ওপৰত মই কেছ দিছোঁ আৰু কেছটো তেওঁ যোনটো মোক ফিজিকেলি ম্যান হ্যান্ডেল আৰু যোনটো মানসিকভাৱে হাৰাশাসি কৰিছে হিউমিলিয়েট কৰিছে তাৰ বিষয়ে দিছোঁ মই ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ ওপৰত দিয়া নাই মই এজন ব্যক্তিৰ ওপৰত দিছোঁ সেই ব্যক্তিজনে মোৰ লগত যি ব্যৱহাৰ কৰিছিলে সেই ওপৰত দিছিলোঁ আৰু ছমাহৰ আগে মানে ছমাহৰ পৰা মই ইণ্টাৰনেলি সেই বিষয়ে কমপ্লেইন দি আছো মইতো কংগ্ৰেছী হয় ন মইতো কংগ্ৰেছী হয় কংগ্ৰেছৰ কাৰণে কাম কৰি আহিছোঁ ফোৰ্থ জেনেৰেশ্যন কংগ্ৰেছী মই আশা কৰিছিলোঁ কংগ্ৰেছৰ ভিতৰৰ মজিয়াত এই প্ৰব্লেমটো ছল্ভ হ'ব এনকোৱাৰী কমিটি হ'ব কাম কৰি থাকিম কিন্তু মই জাষ্টিছ বিচাৰিছোঁ আৰু যিজন ব্যক্তিয়ে এনেধৰণে এগৰাকী মহিলাক অভদ্ৰ ব্যৱহাৰ কৰিছে তেওঁ শাস্তি পাব লাগিব সেইটোৱে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।